হোৱাটছআপ গাইছোঁ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল নিগম ব্লগ চলে আছে, আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰথমে আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ মোৰ গাহৰি ফাৰ্মখনৰ পৰা, আৰু মই আপোনালোকক দেখাম গাহৰি ফাৰ্মখন কেনেকুৱা হৈ আছে, আৰু বিশেষকৈ মানে গাহৰিকেইটা কণ্ডিশ্যনবিলাক কেনেকুৱা হৈ আছে কেনেধৰণে আপডাল কৰি আছোঁ অলপ চাব আজি মোৰ ভিডিঅ'বিলাক। আৰু গাহৰি এজনী মাইকী গাহৰিজনী আছিলে, গাহৰিজনী বিক্ৰী কৰিলোঁ, বিক্ৰী কৰি প্ৰায় 25 হাজাৰমান পালোঁ গাহৰিজনী। আৰু এতিয়া মই এই গাহৰি পইচাই মোৰ এই গাহৰি ফাৰ্মখন পকা কৰিম বুলি ভাবিছোঁ। আৰু লগতে যিদিনাখনি ভিডিঅ'টো দিব নাপালোঁ গাহৰিজনী বিক্ৰী কৰিছিলোঁ, কালি বিক্ৰী কৰি দিলোঁ গাহৰিজনী, আজি অলপ ভাবিলোঁ ব্লগটো বনাই দিওঁ, তাৰ মাজতে আপোনালোককো দেখাওঁ কেনেকৈ ধৰণে মই গাহৰি ফাৰ্মখন মেইনটেইন কৰি আছোঁ। আৰু ব্লগ চাব এতিয়া অলপ গাইজ। ফাইনেলি এতিয়া মই অলপ দানা দিলোঁ আৰু অকণমান এতিয়া দানা অলপ এফালৰ ওপৰত ঠাই থ'লোঁ, মানে কমকৈ অকণমান দি যাওঁ আৰু যদি খাই আদায় কৰে তাৰপাছত লাহে লাহে অলপ মেইনটেইনবিলাক কৰি থাকোঁ দি থাকোঁ। আৰু দানা মানে হৈছে ইয়াত ভুচি আছে আৰু কিনা দানা আছে, গডৰেজটো পুৰা ধুনীয়াকৈ খাব, ভাত ভুচি আৰু গডৰেজ আছে, গাহৰি গডৰেজ দানাটো। এইফালে এজনীকো কেইটামান দি দিওঁ, তাই খাই আছিলে, পুৰা ধুনীয়াকৈ খাইছে। এইফালে য়ক্সাইজনী পুৰা চুচি বাচি খায়, এইকো অলপ দি দিছোঁ এনেধৰণে অলপ। যিজনী মাইকী গাহৰি আছিলে তাইকেইটা বিক্ৰী কৰিলোঁ, একো এবাৰ বিক্ৰী কৰিব লাগিব। প্ৰথম সেইজনী মই 25 হাজাৰমান পালোঁ আৰু এতিয়া তাইক এইকো এতিয়া অলপ বিক্ৰী কৰিব লাগিব। এজনী লোকেল এইটো পাঠাটো মতা গাহৰিজনী এজনী, আৰু এইকেইটা পোৱালিকেইটা এতিয়ালৈকে দানা মোক দিয়াই নাই, মাকৰ গাখীৰ খাই আছে, ডাঙৰ হৈ গ'ল। সেইটো মাইকী কোলাটো, এইটো বগাটো মতা, এইটো ওচৰৰ কাৰণে ৰাখিছোঁ বড়ো। এতিয়া টোটেল গাহৰি আছে মোৰ এটা দুটা, এইফালে তিনি, পোৱালি দুটা আছে 5টা, আৰু সেইটো এতিয়া 6টা গাহৰি আছে। আৰু এতিয়া মোৰ গাহৰিকেইটা মই দেখাই দিম। এই গাহৰিটো হৈছে মোৰ মাইকী গাহৰি, তাই এবাৰ ফাৰ্ষ্ট পোৱালি দিব আৰু এতিয়া অকণমান ডাঙৰ হৈছে আৰু। আৰু ইয়াৰ পাছত এইফালে আহিলে এজনী মাইকী এজনী, এজনী লোকেল, তাইও লোকেলেই, আৰু এইকো এবাৰ দ্বিতীয়বাৰ পোৱালি দিলে তাই, প্ৰথমটো সৰু হৈ আছে তাই, কিন্তু দেখাত নালাগে যে এইবাৰ ফাৰ্ষ্ট পোৱালি দিব যেন লাগে। আৰু এজনী য়ক্সাই হয়, তাই এবাৰ তাইও দ্বিতীয়বাৰ পোৱালি দিছে। আৰু এইফালে এইকেইটা, সেইটো নতুনকৈ ৰাখিছোঁ এবাৰ মতা, আৰু তাইক এবাৰ ঘাই কাৰণে ৰাখিছোঁ, এইটো এটা মতাই, সেইটো এবাৰ খাচী কৰি কাটিব লাগিব। গাহৰি ফাৰ্মখনত মই মেইনটেইন কৰি আছোঁ কিনা দানা গডৰেজটো আৰু গডৰেজ দানাটো গাহৰি, আৰু ভাত ভুচি এনেধৰণে দি থকা হৈছে। আৰু যিজনী মোৰ কোলা গাই এজনী আছিলে তাইক বিক্ৰী কৰি দিলোঁ কালি, 25,000 টকা পালোঁ। আৰু ভাবিলোঁ এতিয়া গাহৰি ফাৰ্মখন দেখিছেনে কেনেকুৱা ধৰণৰ হৈ আছে, ভাঙি ছিঙি অৱস্থা নাই, মানে যিমানে বনাওঁ সিমানে আপোনাৰ ভাঙি এদায় কৰি দিয়ে গাহৰিয়ে, সেইকাৰণে ভাবিলোঁ অলপ পকীকৈ বনাম বুলি ভাবিছোঁ। ভিডিঅ'টো আপোনালোকক দিম গাহৰি ফাৰ্মখন বনোৱাৰ দিনা আৰম্ভ কৰিম, যিদিনাখনি মানে খুটা পোচ পকা পোচ ফুটা হ'ব তেতিয়া আপোনালোকলৈও ভিডিঅ'বিলাক আগবঢ়াই দিম, কিমান কি খৰচ হ'ব তাৰ ওপৰত মই ভিডিঅ'টো বনাম, কিমান টকা পৰিব, কেনেকুৱা কি ধৰণে মই গাহৰি ফাৰ্মখন মানে কিমান পৰিলেগে কি হ'ল গোটেই টোটেল খৰচ আপোনালোকক মই দেখাই ভিডিঅ'টো বনাই দিম। আৰু এতিয়া ৰাতিপুৱা টাইমত এনেকুৱা দৃশ্য হৈ আছে মোৰ গাহৰি ফাৰ্মখন। আৰু ভিডিঅ'বিলাক মই এনেধৰণে অকণমান আগবঢ়াইছোঁ, কণ্টেণ্টবিলাক অলপ বনাব পৰা নাই, কাৰণ কিবা এটা লাগে কণ্টেণ্ট হ'লে গাহৰিবিলাকৰ। এতিয়া মোৰ কণ্ডিশ্যনবিলাকো ঠিকে আছে, যিজনী দেখিছে এজনী মোৰ কি হয় মাইকী গাহৰিয়ে হয়, কিন্তু তাইৰ কণ্ডিশ্যন ঠিকে আছে, কিন্তু এতিয়া
ঠিক থকার কারণে কেনেকে অকমান পেলু দরব পাতি অল্প খুবাই থাকো আর রিভার টনিক সনিক অল্প দিয়ে থাকো মাঝে মাঝে আর সেবিল দিবই লাগবে প্রায় অল্প মানে চাব লাগে গাহরিজনী পেলু হয়েছে না নাই হেই হয়েছে পেলু হলে তো আপনার যেটু আপনার দানা খাওয়াটো অল্প মুখটো অল্প কম হয় লাহে লাহে অকমান ইমান দানা নাখায় কিন্তু কন্ডিশনটো মোৰ ঠিকই আছে সব পুরা চুচি ভাসি খাইছে গোটেই গাহরিকিটা খোৱা কন্ডিশনটো মোক বেয়া নহয় প্রায় সব যি দানা দিও কিনা দানা বনোয়া দানা সব দানায় খাই দিয়ে ভুচি সূতাকে দিল বা ভাতের কেটামান দিল খাই দিয়ে মূল গাহরিকিটাই আর এইজনী এটা যিজনী এজনী লোকেলজনী তাই এবার প্রথম পোয়ালি উলিয়াম তাইও ঠিকই থাকে কন্ডিশনত আছে এতালেক তাই একো বেয়া হওয়া নাই তাইক মই ভিটামিন আর আইরনের প্রায় বেজি লগালো আর ছাল বেজিও লগতে লগাই দিল খাওয়াটো ঠিকই আছে তাই আর যেটা এতালেক দেখিছো তাই পেলু আর মানে এইবিল গেস চেস হয় যে হাগনি বেমার এইবিল এতালেক হওয়া নাই মই ঘরুয়াকেও অকমান তাইক আপডাল করে থাকো আর এতিয়া এনে ধরনের মো ফার্মখনত এইবার প্রথম পোয়ালি দিব আর চাইছো মানে মাকজনীটো মই তাই বিক্রি করে দিল কালি বিক্রি করা হল আজি এতিয়া মই গাহরি ফার্মখন অল্প মনত পড়লে যে ব্লগ এটাকে বনাও বলে ব্লগটো অল্প আরম্ভ করে দিছো আর এইফালে আছে মোর দেখাইছো আপনার শীতলাহি এনে দেখাব লাগিব অকমান এইজনী এইজনী হল মোর ব্রো বলে কয় এই যে পাঠা হয় পাঠাটো মানে খাই কারণে রখা হয় আর তাইকো এবার বনাইছো এনে ধরনের পুরা চেঙা আছে দেখি পুরা চেঙা আছে পুরা চেঙা আছে এই অকমান চেঙা আছে আর এইটা দানা পানি দিয়েছো দানা পানি পর ধুনকে ইউ খায় ইয়া পেলু অল্প হয়েছিলে এই পেলু খাওয়ার কারণে ইয়ার কন্ডিশনটা অকমান বেয়া হয়েছিল অকমান এই কন্ডিশনটো বেয়া আছিল পেলু লিভার দরব পাতি খুবাই মেলি অকমান ঠিকঠাক করে দিল আর রাতেপা মর্নিং টাইমতেই মই দানা এনেকে দিছো ইয়াত ভুচি আছে ভাত আছে আপনার কিনা গডরেজ দানাটো আছে মই মিলাই মেলি এনেকে দি থাকো আর এইজনী যিজনী দেখিছে এইজনী একেবারে হেৰি আৰু তাই দানা খোৱাত ঠিক আছে কিন্তু এইবিলাক লোকচাই যিখিনি গাহৰি সেইখিনি কিনা দানা মেইনটেইন কৰিব লগা হয় তাই অল্প ছালৰ সেই বেমাৰটো আছে মই বেজি দিম নিজে ছালৰ বেজি ভিটামিনৰ বেজি অলপ কম ভিটামিনটো কমিছে পোৱালি দিওঁতে মানে মাকে পোৱালি দিওঁ মাকে যেতিয়া পোৱালি দিয়ে গাহৰি পোৱালিকেইটা অকণমান কেপচাইড কৰি ৰাখি থ'ব লাগে মই মানে জেগা নাই মই এনেকৈয়ে ৰাখি থওঁ আৰু তাৰ কাৰণে অকণমান অসুবিধা হৈ পৰেগৈ মোৰ যে গাহৰিকেইজনী মাকে দিনৰ দিনটো গাখীৰ খাই থাকে আৰু খীণাই মেলি অৱস্থা নাইকিয়া হৈ যায়গৈ আৰু এনেধৰণে এতিয়া মোৰ ফাৰ্মখন মই অকণমান আগবঢ়াই লৈ গৈ আছোঁ আৰু ভিডিঅ'বিলাকো মাজে মাজে অলপ দিছোঁ যেনেধৰণে পাৰিছোঁ যে গাহৰি অকণমান ফাৰ্ম এখনৰ লগত কেনেধৰণে অকণমান সৰুকৈ জড়িত হৈ আছোঁ যদিও ভিডিঅ'বিলাকলৈও আপোনালোকলৈ দি আছোঁ ব্লগৰ যোগেদি আপোনালোকে অকণমান মোৰ ভিডিঅ'বিলাক যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব কাষত থকা বেল একাউণ্টটো দবাই দিব আৰু এতিয়া আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে আৰু যদি চাই ভাল পায় ভিডিঅ'টো আহিবলগীয়া ভিডিঅ'বিলাকো আপোনালোকলৈ আগবঢ়াই লৈ গৈ থাকিম থেংক ইউ